Tamil Nadu থকা অসমৰ হাতী জয়মালা কানিবলৈ ৰাজ্য চৰকাৰে পঠিয়াইছিল এটা দল কিন্তু দলটোৱে হাতীটো আনিব নোৱাৰিলে বৰং উদ্মুখ চেলেকি উভতিহে আহিল Tamil Nadu's Stalin সরকারৰ দপদপনিৰ বাবে জয়মালাক দেখাই নাপালে অসম চৰকাৰৰ হজাতি দলটোৱে Tamil Nadu-ত মাউতৰ দ্বাৰা অসমৰ হাতী অত্যাচাৰৰ ভিডিঅ' পেটাই ছ'ছিয়েল মিডিয়াত আপলোড কৰিছিল লগে লগে হাতীটোৰ ভিডিঅ' ভাইৰেল হৈ পৰিছিল বলিউডৰ তারকায়ো প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল তাৰ পিছতে অসম চৰকাৰে মৰিগাঁওৰ আৰক্ষী অধীক্ষক তথা Tamil Nadu-ৰ জিয়ৰী ডক্টৰ অৰ্পণা নটৰাজনৰ নেতৃত্বত এটা প্ৰতিনিধি দল প্ৰেৰণ কৰে এই ভিডিঅ'ৰ আলম লৈ অসমৰ মুখ্য সচিবে Tamil Nadu চৰকাৰলৈ এখন পত্ৰ প্ৰেৰণ কৰে এটা Tamil Nadu চৰকাৰৰ হৈ বন সচিব সুপ্ৰিয়া সাহুয়ে ইয়াৰ প্ৰত্যুত্তৰ দিছে পত্ৰখনত তেওঁ কৈছে যে বিষয়টো সন্দৰ্ভত অসমে Tamil Nadu-ৰে পুনপতি আলোচনাত মিলিত নোহোৱাটো দুৰ্ভাগ্যজনক তাকে নকৰি কোনো আইন প্ৰদত্ত ক্ষমতা নোহোৱাকৈ অকৰ্তৃত্বশীলভাৱে অসম চৰকাৰৰ দল হাতী চাবলৈ চেন্নাই পাইছেহি গোটেই ঘটনাটোৱে অনাহকত বিতৰ্কৰ সূত্ৰপাত কৰিছে অসমৰ মুখ্য সচিবে উল্লেখ কৰা ভিডিঅটো ডেৰ বছৰ পুৰণি ঘটনাটোৰ পিছত মাউত বিনিল কুমাৰ আৰু কাৱাদী শিৱ প্ৰসন্থক বৰখাস্ত কৰা হৈছে তাৰ পিছৰ পৰা জয়মালা নামৰ হাতীজনীক সুব্ৰমণিয়াম আৰু ৰঞ্জিত কুমাৰ নামৰ দুজন মাউতৰ তত্ত্বাৱধানত মৰমৰে ৰখা হৈছে বুলিও পত্ৰখনত উল্লেখ কৰে Tamil Nadu-ৰ মুখ্য সচিবে Tamil Nadu চৰকাৰে পেটালৈও প্ৰেৰণ কৰিছে আইনী জাননী People for Ethical Treatment of Animal নামৰ সংগঠনটোক ক্ষমা খোজা আৰু হাতী অত্যাচাৰৰ পুৰণি ভিডিঅ' সামাজিক মাধ্যমৰ পৰা প্ৰত্যাহাৰ কৰাৰ দাবী জনাইছে Tamil Nadu চৰকাৰৰ বন বিভাগে Tamil Nadu-ৰ বিভিন্ন মন্দিৰৰ নটা হাতী চৰকাৰৰ তত্ত্বাৱধানত আছে Tamil Nadu Captive Elephant Management and Maintenance Rule 2021 or অধীনত জিলা ভিত্তিক কমিটিৰ সদস্যসকলে হাতীবোৰ পৰিদৰ্শন কৰি থাকে বিষয়টো মাদ্ৰাজ উচ্চ ন্যায়ালয়ৰ বিবেচনাধীন হৈ আছে বুলিও পত্ৰখনত উল্লেখ কৰা হৈছে নগাঁও চহৰৰ মাছমজিয়াত সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ড হাত ভৰি বান্ধি জিভা কাটি নিসংগভাৱে হত্যা আয়েশা সিদ্দিকা নামৰ এগৰাকী মহিলা নগাঁৱৰ গোটলাইপট্টিত যোৱা নিশা সংঘটিত হয় এই ভয়ংকৰ ঘটনা হাত ভৰি বান্ধি মুখত সোপা দি আয়েশা সিদ্দিকাক হত্যা কৰে দুৰ্বৃত্তই হত্যাৰ পাছতে আয়েশা সিদ্দিকাৰ ঘৰৰ পৰা ধন সোণ লুটি নিৰ্বিঘ্নে পলাই যায় দুৰ্বৃত্তৰ দল গোলাইপট্টিৰ ঘৰটোত অকলশৰে বাস কৰিছিল আয়েশা সিদ্দিকাই অভিযোগ মতে ঘৰতেই অসামাজিক কাণ্ড কাৰখানাৰ ঘাটি পাতিছিল চৌৱন বছৰীয়া আয়েশাই আৰক্ষীৰ প্ৰাৰম্ভিক তদন্তকালত আয়েশাৰ ঘৰৰ পৰা 200ৰো অধিক গৰ্ভনিৰোধক উদ্ধাৰ হোৱা ঘটনাই প্ৰমাণ কৰিছে এই তথ্য অনৈতিক কাৰ্যৰ বাবে ঘৰ ব্যৱহাৰৰ অনুমতি দি আয়েশাই দৈনিক ঘটিছিল বুজন পৰিমাণৰ ধন আৰক্ষীৰ নাকৰ তলতে চলি আছিল এই অসাধু বেহা পাছে আৰক্ষীক কেৰেপ নকৰি অনৈতিক বেহা চলাই থকাৰ মাজতে ঘাতকৰ নৃশংসতাৰ বলি হ'ল আয়েশা সিদ্দিকা আমি পুনৰবাৰ আপোনালোকক কৈছো এটা ঘটনা যিটো ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে নগাঁও চহৰৰ মাছমজিয়াত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো এটা হত্যাকাণ্ড এয়া হাত ভৰি বান্ধি জিভা কাটি নিসংগভাৱে হত্যা আয়েশা সিদ্দিকা নামৰ এগৰাকী মহিলা নগাঁৱৰ গোটলাইপট্টিত যোৱা নিশা সংঘটিত হয় এই ভয়ংকৰ ঘটনাটো হাত ভৰি বান্ধি মুখত সোপা দি আয়েশা সিদ্দিকাক হত্যা কৰে দুৰ্বৃত্তই হত্যাৰ পাছতেই আয়েশা সিদ্দিকাৰ ঘৰৰ পৰা ধন সোণ লুটি নিৰ্বিঘ্নে পলাই যায় দুৰ্বৃত্তৰ দল আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা ফোন লাইনত আছে নীলোৎপল এফালে এই ঘৰটোত অসামাজিক কাৰ্যকলাপৰ অভিযোগ উত্থাপন হৈছে সমান্তৰালভাৱে কোনে ঘৰটোত প্ৰৱেশ কৰি হত্যা সংঘটিত কৰিলে সেই সন্দৰ্ভত কোনো তথ্য কাৰো ওচৰত নাই চিনাকি মানুহে হ'ব লাগিব কাৰণ আয়েশা সিদ্দিকাৰ ঘৰৰ বস্তুবোৰ ইফাল সিফাল বৰ বেছি হৈ থকা নাই কি আছে তথ্য আপোনাৰ লগত নিশ্চয় প্ৰাঞ্জল যি এক ভয়ংকৰ যি ঘটনা সংঘটিত হৈছে যে এক নিঃসংস হত্যাকাণ্ড সংঘটিত হৈছে আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে জিভা কাটি দিয়া হৈছে মহিলাগৰাকীৰ আৰু এগৰাকী 52 বছৰীয়া মহিলা আৰু যিহেতু বহু আপত্তিজনক সামগ্ৰী উদ্ধাৰ হৈছে তাৰ পৰা এটা কথা ক'ব পৰা যায় যে এই ঘৰটোত দীৰ্ঘদিনে হয়তো অসামাজিক কাৰ্যকলাপ চলি আছিলে আৰু হৈবগাঁও আৰক্ষী চকীৰ একেবাৰে সমীপতে থকা এই ঘৰটোত অসামাজিক কাৰ্যকলাপ চলি থকাৰ বিভিন্ন তথ্য ওচৰ চুবুৰীয়া প্ৰকাশ কৰিছে কিন্তু এটা কথা ক'ব লাগিব যে বৰ্তমান যি কথা প্ৰথম অৱস্থাত প্ৰকাশ পাইছিল যিহেতু এই মহিলাগৰাকীৰ বহু টকা আছিল বুলি কৈছিলে বহু হয়তো কোনো লোকে ডকাইতৰ দলে হয়তো ডকাইতি কৰিবলৈ আহি এইদৰে হত্যা কৰাৰ কথা প্ৰথম ফণ্ডে প্ৰকাশ কৰিছিলে কিন্তু বৰ্তমান ঘটনাই নতুন এক মূৰ লৈছে বিভিন্ন যি আৰক্ষীৰে এক সূত্ৰৰ পৰা আমি জানিব পৰা মতে
হয়তো কোনো আত্মীয় সুপারি কিলার ইউজ করে মহিলাগুলি হয়তো হত্যা করেছিল আর তারপর ধন লুট করে নিছিল বা অন্য কিবা কারণ আছে হত্যা করে তারপর পলাই যাব পারে কারণ যেহেতু অসামাজিক কার্যকলাপ চলি থাকার কথা আছে গতি শত্রু থাকি পারে বা নিজের আত্মীয় কোনো হত্যাকাণ্ড লিপ্ত হব পারে গতি সমগ্র ঘটনা বর্তমান আরক্ষে তদন্ত করে আছে কিন্তু এইখিনিতে প্রাঞ্জল আরো একটা কথা কোব লাগবে নগাঁও যি হার অপরাধিত কার্যকলাপ বৃদ্ধি পাইছে বিগত মাহত দেখলে পাওয়া গেছিল যে বিগত মাহর শেষের সপ্তাহত চারিদিন চারিটাক মৃতদেহ উদ্ধার হয়েছিল ইয়ার দুগারী ড্রাগস অতিরিক্ত ড্রাগস সেবন করে মৃত্যু হয়েছিল এগারী হত্যা করা হয়েছিল গতি সেই দুগারীরও হত্যার অভিযোগ উত্থাপন হয়েছিল গতি পুনের এই আয়েশা সিদ্দিকা যে হত্যাকাণ্ড সংঘটিত হয়েছে আয়েশা সিদ্দিকা যে নৃশংসভাবে হত্যা করা হয়েছে আর সর্বজ্ঞ আরক্ষী চকী একেবারে সমীপতে এই হত্যাকাণ্ড সংঘটিত হয়েছে এই ঘটনায় কিন্তু নগাঁও রাইজক আতঙ্কিত করে তুলেছে নগাঁও রাইজে যথেষ্ট অসুরক্ষিত বর্তমান অনুভব করেছে আর এনে ধরনের ঘটনাসমূহ কেতিয়াও বর্তমান রাইজে হয়তো কোনো হয়তো অপ্রত্যাশিত ঘটনা ইয়া আর বর্তমান সন্দেহ করা হয়েছে হয়তো আয়েশা সিদ্দিকা কোনো আত্মীয় এই হত্যাকাণ্ডের সঙ্গে জড়িত হয়ে থাকি পারে অথবা আন কোনো ব্যক্তিয়ে বা কোনো শত্রুয়ে হত্যা করবেন কারণ ডকাইতের দলে কেতিয়াও সাধারণত লুটপাট করে মারধর করে যদিও হত্যা করার তেনেধরনের ঘটনা প্রায় সংঘটিত হওয়া নাই নগাঁও গতি এনে ধরনের যে হত্যাকাণ্ড সংঘটিত যে নৃশংস হত্যাকাণ্ড সংঘটিত হাত ভরি বানি হত্যা করা হয়েছে এই ঘটনা কিন্তু বর্তমান এক নতুন রহস্য সৃষ্টি করেছে আর হয়তো আয়েশা সিদ্দিকা কোনো আত্মীয় এই ঘটনার জড়িত থাকব পারে প্রাঞ্জল ধন্যবাদ নিরুৎপল এখানে তথ্যের বাবে কিছুদিনত আমি আহি যোন দেখিলোঁ তেখেতৰ হাত ভৰি বন্ধা আছিলে আৰু মুখত কাপোৰ দিয়া আছিলে যিজন বেডৰুমতে পৰা আছিলে আৰু বস্তু বাহিনী অকণমান হিতভিত হৈ আছে আৰু তো ঘৰৰ মানুহে কৈছে অকণমান সোণ পইচা হেৰি কৈছে তো ইনিচিয়েলি আমি বাবলু ভাবিছিলোঁ কিন্তু প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন আমি দেখিলোঁ তাকো ফৰ্চ এণ্ট্ৰি নাই তো আমি এতিয়া আৰু প্লাছ আৰু বেলেগ তদন্ত কৰোঁতে আমি প্ৰিলিমিনেৰী এতিয়ালৈকে কনফাৰ্ম হোৱা নাই কিন্তু লাগিছে এইটো ফৰ্চ এণ্ট্ৰি মানে আপোনাৰ বাগলৰী নহয় এইটো তো মাৰ্ডাৰ হৈছে পাছত আপোনাৰ চিনটো মানে বনোৱা গৈছে দেখাবলৈ কি বাগলৰী হৈছে বুলি আৰু এইটো কোনো চিনা জনা মানুহেই হ'ব কাৰণ কি মানুহ দৰ্জাটো খোলা আছিলে নিজে খুলি দিয়া হয় এইটো নিজে খুলি দিয়া হয় কাৰণ কি আপোনাৰ যোনটো এটা সৰু দোকান এটা আছে মানে ভঙা চিঙা একো নহয় আৰু ফৰ্চ এণ্ট্ৰি নহয় এইটো আৰু তো যোনে কৰিছে এইটো চাগে চিনাকি হ'ব এইটো মাৰ্ডাৰ কেছ হয় এইটো আৰু তাৰপিছত আপোনাৰ পাছত ক্ৰাইমটো চিনটো দেখাব গৈছে কি আপোনাৰ বাগলৰী হয় বুলি আৰু আনফালে প্রারম্ভিক তদন্তর পাছত আরক্ষীয়ে সন্দেহ প্রকাশ করেছে যে কোনো পরিচিত লোকে হত্যা করেছে আয়েশাক কারণ ঘরত বলপূর্বকভাবে ঘাতক প্রবেশ করার কোনো চিন পোৱা নাই তদন্তকারী আরক্ষীয়ে তালে চাই হত্যাকাণ্ডর পূর্বে আয়েশাই নিজেই ঘরের দুয়ার খুলে দিয়ার সন্দেহ করেছে আরক্ষীয়ে দুয়ার খোলার পাছতেই আয়েশাক হত্যা করে ঘটনাক ডকাইতি রূপ দিয়ার চেষ্টা করারও সন্দেহ আরক্ষীর আয়েশার পরিচিত লোকের এই ঘটনাত প্রফেশনেল কিলার জড়িত থাকারও সন্দেহ করেছে আরক্ষীয়ে প্রশ্ন হয় ঘরতেই অসামাজিক কার্যর ঘাটি পতা ভুক্তভোগীক নাকি লগাব নোৱাৰা নগাঁও আরক্ষীয়ে করায়ত্ত করব পাৰিবনে মূল ঘাতকক যোৱা মাহৰ শেষৰ ফালে নগাঁওত একেই লাঠাৰিয়ে চাৰিটাক হত্যাকাণ্ড সংঘটিত হৈছিল তাৰে দুজনৰ ড্ৰাগছৰ অভাৰডোজ হৈ মৃত্যু হৈছিল এটা ঘটনা যিটো ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে এক ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা ইতিমধ্যে আমি কৈছোঁ এগৰাকী মহিলা নাম তেওঁৰ আয়েশা সিদ্দিকা জিভা কাটি হাত ভরি বান্ধি অতি নৃশংসতারে হত্যা করা হল কিন্তু কোন এই হত্যাকাণ্ডের সঙ্গে জড়িত এতালে স্পষ্ট হওয়া নাই কিন্তু সন্দেহ প্রকাশ করা হয়েছে যে আয়েশা সিদ্দিকার কোনো চিনাকি লোকেই হত্যাকাণ্ড সংঘটিত করব পারে লগতে প্রফেশনেল কিলার হয়তো ব্যবহার করা হয়েছিল এই সমগ্র হত্যাকাণ্ডত এবার বজালিত সংঘটিত হয়েছে জীবশ্রেষ্ঠক লজ্জাত করা এক ভয়ঙ্কর ঘটনা আট বছরে এঘরিয়া করে রখা একটা পরিয়ালক দিছে হত্যার ভাবুকি গাঁর রাইজে পরিয়ালটক ভাবুকি দিয়ার অভিযোগ উত্থাপন হয়েছে যার ফলত নিরাপত্তাহীনতাত ভুগিছে উদ্ধব চন্দ্র রায়ের পরিয়াল এই ঘটনা কেন্দ্র করে বজালির শিয়ালমারী পূব সুবাদ চেপা উত্তেজনায় বিরাজ করেছে নিউজ এইটিনত ধারাবাহিক বাতৰি সম্প্রচার হওয়ার পিছতেই দুর্ভোগীয়া পরিয়ালটির কাষত উপস্থিত হয় আরক্ষী উল্লেখযোগ্য যে এক দুই বছর নহয় বিগত আট বছরে আঠজনীয় পরিয়ালটক এঘরিয়া করে রাখিছিল গাঁও রাইজে গোহালিত গরু পালি মৃত্যু হওয়াত ব্রাহ্মণ মাতি প্রায়চিত্ত নোহাতেই হেনু গাঁওবাসীর মতে অপরাধ আছিল উদ্ধব চন্দ্র রায়ের পরিয়ালৰ